অতিকো সেনে হর মুগারে মহুরা ওই তাতুত কো সেনে হর বিহু তাতুত কো সেনে হর বহাগর বিহু নমস্কাৰ, মই জোনমণি। অসম তথা ভাৰতবাসীৰ ইউটিউব আৰু ফেচবুকৰ সমূহ ৰাইজ আৰু মোৰ মৰমৰ বন্ধু বান্ধৱীসকল, আপোনালোকক আজি ৰঙালী বিহুৰ প্ৰথম দিনা মই আপোনালোকক সকলোলৈকে ৰঙালী বিহু আৰু অসমীয়া নতুন বৰ্ষৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আপোনালোকৰ সকলোৰে যাতে এই বছৰটো ভাল হয়, ভালে কুশলে পাৰ হয় তাৰ কামনা কৰি মই আজি এই প্ৰথম ব্লগটো আৰম্ভ কৰিছোঁ। আৰু আশা ৰাখিছোঁ যাতে এই অহা নতুন বছৰটোত মোৰ সম্পৰ্ক আপোনালোকৰ লগত যাতে আৰু গভীৰ হয়, আপোনালোকে সকলোৱে যাতে মোক এনেকৈ মৰম চেনেহ দি থাকে তাৰ কামনা কৰিছোঁ। আপোনালোকৰ আৰু মোৰ সম্পৰ্ক এনাজৰীডাল বহুত কটকটীয়া হয় যাতে তাৰ কামনা কৰিছোঁ। আজি ব্লগটো মই আৰম্ভ কৰা দেৰি হ'ল, সন্ধিয়াই হ'ল, এতিয়া প্ৰায় সন্ধিয়াই হ'লি, ধূনা চাকি দিয়া হ'ল আৰু মোৰ ঘৰৰ পৰা আহিছিলে দেউতা আৰু ভাইটি, তাকে খাই বৈ পেলাই গ'ল, দেউতা ভাইটি গ'ল আৰু ইটো সিটো মানুহ আহি আছে আৰু ব্লগটো আৰম্ভ কৰা নহ'ল, কাৰণ অতিথি প্ৰথমতে, নহয়নে, বিহু বুলি আহিছে গতিকে অতিথি সেৱা প্ৰথমতে। তাৰপিছত ভাবিছোঁ নাই আপোনালোকৰ লগত মোৰ শুভেচ্ছা জ্ঞাপন কৰোঁ আৰু আজি প্ৰথম বছৰৰ অসমীয়া নতুন বছৰৰ প্ৰথম দিনটোত মই সৰুকৈ হ'লেও এটা ব্লগ আৰম্ভ কৰোঁ এইবুলি ভাবিলোঁ। তাকে মই কি বনাইছোঁ কি কৰিছোঁ আপোনালোকক অকণমান দেখুৱাম। এতিয়া প্ৰথমতে মই বৌহঁতৰ ঘৰৰ পৰা আহোঁগৈ, সন্ধিয়া হ'ল, দিনত যোৱা হোৱা নাই, বৌ আৰু ভতিজাটো আছে, বৌৰ লগত বহি কথা বতৰা পাতোঁতে বহুতে দেৰি হৈ গ'ল। তাকে ভাবিছোঁ আজি বিহু দিনা মই কিনো গিফ্ট পালোঁ বা কি পালোঁ মই বিহুত, একেতে মোক কি দিলে তাকে আপোনালোকক অকণমান দেখুৱাম বুলি। এয়া মোৰ সৰু ছোৱালী গীতাশ্ৰীক দেউতাকে দিছে এইটো ফৰক, এইটো তাই ৰাতিপুৱা পিন্ধিছিলে, তাৰপিছত এতিয়া বেলেগ পিন্ধোৱা হৈছে, খুলি থোৱা হ'ল আৰু অকণমান সময় পিন্ধিছিলে। এইটো দেউতাকে দিছে আৰু এইটো দিছে বৰমাকে, এইটো পিন্ধোৱা নাই, পিন্ধাব লাগিব, এইটো বৰমাকে দিছে, ধুনীয়া কালাৰটো, পিন্ধালে তাইক ধুনীয়া লাগিব। আৰু এইটো দিছে মামাকে, মামাকে ফেঞ্চি দিছে এইটো, তাৰপিছত পিন্ধিছিলে এইটো অকণমান তাই, মোৰ ডাঙৰ ছোৱালী জাক, এইটো দেউতাকে দিছে, এইটো দেউতাকে দিছে, এইটো কটনৰ, কাৰণ এইটো দিছে বৰমাকে, মামাকে বজাৰ এবাৰ ৰঙাপাৰাতে কৰিছিলে আমাৰ, কাৰণ সৰু ডাঙৰ হ'লে নহ'লে অসুবিধা হয় ঘূৰাবলৈ, সেইকাৰণে ৰঙাপাৰাতে কৰিছিলে। কিন্তু তাই গোটেই টাউন ঘূৰিলে, তাই জিন্স পেণ্ট দিম বুলি তাই 32 কঁকাল নাপালে, মানে 32 চাইজ 30লৈকে পাই নাই নহয়, তাৰপিছত পইচা দি গৈছে তাইক, ভালেই লাগিছে মোৰ, চিলাব লাগিব আৰু দহি চহি নিজেই কৰিম চাগে মই, চিলাব লাগিব, এযোৰ বৈয়ে দিছে মোক, বৌকো দিছোঁ মই, কিন্তু মই মানে দেখুৱা নহ'ল, সন্ধিয়া লৈয়ে গ'লোঁ, বৌ কাপোৰযোৰ চিলাই দিছোঁ, খালি ব্লাউজটো চিলাবলৈ আছে, বৌকো চাদৰ মেখেলা দিছোঁ আৰু এইটো দেউতাকে দিছে মোক কুৰ্তি, আপোনালোকে চাগে ভাবিছে বিহুত কুৰ্তি দিছেনে, মই চাদৰ মেখেলা নালাগে নালাগে কোৱাৰ বাবে সেয়া কেতিয়াও অনা নাই,
আৰু এজোৰ এতিয়া ইতিমধ্যে এজোৰ আছে চিলোৱাই নাই। তাৰপিছত আকৌ এজোৰ এজোৰ আহি পালেহি মোৰ ইমান চালৰ মেখেলা মই পিন্ধাও নহয় নালাগে সেইকাৰণে কুটি আনিছে। আৰু এটা আনিছে এইটো এইটো এটাই মোৰ দেউতা আৰু ভাইটি আহিছিল যে এখেতক কাপোৰ দিলে শ্বাৰ্ট পেণ্ট দিলে আৰু এখেতে ইতিমধ্যে পিন্ধি আজি গণেশ পূজাৰ নিমন্ত্ৰণ আছিল ওলাই গ'ল নতুন কাপোৰ পিন্ধি পূজা খাবলৈ গৈছে সেইকাৰণে মই আপোনালোকে দেখুৱাব নোৱাৰিলোঁ তেখেত ওলাই গ'লেই পিন্ধি গৈছে আৰু সেয়া তাৰপিছত তেখেতে আনিছে বাৰু নিজৰ কাৰণেও কিবা গেঞ্জি বা এনেকৈ শ্বাৰ্ট অলপ দিনৰ আগত লোৱাৰ কাৰণে লোৱা নাছিলে তাৰপিছত ঘৰৰ পৰা দিছে হ'ল পিন্ধি গৈছে নতুন কাপোৰ পিন্ধিব লাগে বুলি পিন্ধি ওলাই গ'ল সেয়াই তাকে দেখুৱালোঁ মইনো কি পালোঁ কি পালোঁ আৰু এটা দেখুৱা নাই ৰ'ব মোৰ ঘৰৰ পৰা মানে মোৰ চাদৰ মেখেলা ইয়াত ভাইটিৰ পচন্দ নহ'ল আমাৰ ইয়াত তেনেকুৱা শুৱালকুচি দোকান নাই ৰঙাপাৰা সেইকাৰণে শুৱালকুচি দোকানৰ পৰা ল'বি বুলি আৰু ইয়াত দিছে মোক কৈছে বহুতখিনিয়ে দিছে তাৰপিছত হেৰি কৈছে কি ভালকৈ এবাৰ দিয়ে এযোৰ কাপোৰ ল'বা বুলি ভাইটি তেতিয়া তাৰপিছত তাকে এতিয়া মই কি ভাবোঁ কি কৰোঁ নহয় তাৰপিছত তুমি নিজে পচন্দ কৰি ল'বা মোৰ মানে কাপোৰ লোকে দিয়া বস্তু সোনকালে পচন্দ নহয় কাপোৰ চাদৰ মেখেলা পচন্দবিলাক অকণমান বেলেগ সেইকাৰণে পচন্দ হয় তাৰপিছত সেইকাৰণে ভাইটিয়ে পইচা দি গৈছে আৰু দেউতাই বিহু সৰু সুৰা বজাৰ আৰু দেউতা ভাইটি আহিছিল সিহঁতকো দিলোঁ তাৰপিছত আৰু গামোচা গেঞ্জি এনেকৈ বহুতখিনি আনি থোৱা আছে কাৰণ আপুনি অতিথি আহিলে দিব লাগিব আৰু তাৰ বাবে আমাৰ দোকান ওচৰতে ইমান এটা অসুবিধা নাই সৰুকৈ ব্লগ এটা আৰম্ভ কৰোঁ বুলি বোলো বিহু দিনা একোৱেই কৰা নহ'ল ৰাতিপুৱা কৰা নহ'ল বুলি ব্লগ এটা আৰম্ভ কৰিলোঁ এতিয়া আহোঁ বিহু বুলি কি কি ঘৰত ল'লোঁ তাকে অকণমান আপোনালোকক দেখুৱাই দিওঁ মেছৰ পৰা আনিছিলোঁ মই 6খন ফটো একেলগে থকা এটা পেকটৰ এয়া মই ছাইডৰ স্ক্ৰীণত দি দিছোঁ এই ফটোকেইখন লগাবলৈ সুবিধা গজাল মাৰিব নালাগে পিছফালৰ টেপটো উঠাই পেষ্ট কৰি দিলে লাগি যায় আপোনালোকে কোনোবাই কিনিলে কিনিব পাৰিব মই ডেছক্ৰিপশ্যনত মেছৰ লিংক দি দিম আৰু এইটো ঘড়ী মেছৰ পৰা আনিছোঁ আৰু এয়া বেড কভাৰ কটনৰ দুখন মই প্ৰত্যেক ৰঙালী বিহুতে বেড কভাৰ লওঁ এইবাৰো লৈছোঁ এবাৰ মোৰ হাজবেণ্ডে বজাৰ কৰিছে মই যোৱা নহ'লে ভাল লাগে নতুন কিবা পাৰিলে কৰিলে পৰ্দাও লগোৱা হয় কিন্তু এবাৰ লগোৱা হোৱা নাই আৰু এয়া আমাৰ প্ৰিয়া গীপানে গীতাশ্ৰী ইফালে সিফালে কৰি আছে মই তাইৰ ৰাতি কাপোৰ সলাই দিছোঁ আৰু দুবাৰ লেট্ৰিন কৰিছে আজি আলহী অতি আহিলে আগবাঢ়ি যায় আৰু হাতত ধৰাই দিয়ে কিবাকিবি তাৰে একামৰ দুকামৰ খাই দিয়ে তেনেকৈ দুবাৰ লেট্ৰিন কৰিছে এয়া গোটেই চোফা কুচন পেলাই এফালৰ পৰা আহি আছে না তেনেকৈয়ে দিনটো পাৰ হয় বিহু বুলি গামোচা জাপি বা কিবা কাপেট তেনেকুৱা পাৰি একোৱেই সজোৱা নাই কাৰণ তাই পৰিব নহ'লে আৰু হাতত যাওঁতেই টানি কৰি নিয়ে যিকোনো বস্তু থ'লে গাত লাগি দুখ পাব কেনেবাকৈ চেণ্টাৰ টেবুলত মই কাপোৰো নথওঁ আজি এয়া পাৰি দিছিলে পেলাইছে তাই এয়া ঘড়ীটো ধৰিব এতিয়া আৰু এয়া মই পিঠা বনাইছিলোঁ ঘৰতে চন্দকলা পিঠা বুলি কয় জোন পিঠা বুলিও কয় আৰু এয়া ঘিলা পিঠা বৰপিঠা চুজি লাডু আৰু এয়া তিল পিঠা আৰু লগত আছে চিৰা দৈ চিৰা আৰু দৈটো কিনি অনা হৈছে ৰঙালী বিহুৰ লগতে অসমীয়া নৱবৰ্ষৰ আকৌ এবাৰ শুভকামনা জনাই আজি মোৰ এই ব্লগটো ইমানতে সামৰণি মাৰিছোঁ থেংক ইউ